নির্বাচন এক্সপ্রেসের হইতে মই পাপড়ি প্রধানমন্ত্রী নরেন্দ্র মোদীর মেগা এক্সক্লুসিভ সাক্ষাৎকার নিউজ এইটিনের গ্রুপ এডিটর ইন চিফ রাহুল যোশীর হইতে সাক্ষাৎকার প্রধানমন্ত্রী নরেন্দ্র মোদী সাক্ষাৎকার প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে প্রকাশ করে বহু গুরুত্বপূর্ণ তথ্য বিভিন্ন বিষয়ত মোদীয়ে মুক্তি ব্যক্ত করে নিজের মত প্রধানমন্ত্রী নরেন্দ্র মোদীর বিশেষ সাক্ষাৎকার কিয় নাম ললে উত্তর পূবর প্রাক্তন তিনজনক মুখ্যমন্ত্রী অসমৰ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ লগতে লোকসভাৰ প্ৰাক্তন অধ্যক্ষ পি এ চাংমা নাগালেণ্ডৰ মুখ্যমন্ত্ৰী এছ চি জমিনৰ নাম ললে প্ৰধানমন্ত্ৰী মোদীয়ে আৰু এক্সক্লুচিভ সাক্ষাৎকাৰত তেওঁ নাম ললে প্ৰাক্তন মুখ্যমন্ত্ৰী এছ চি জমাৰৰ নাম ললে তৰুণ গগৈৰ নাম ললে পি এ চাংমাৰ নাম ললে তেওঁ সোঁৱৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে সোঁৱৰিলে আৰু এক্সক্লুচিভ সাক্ষাৎকাৰ আজি নিশা ন বজাত চাবলৈ পাব আমি পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে এই সাক্ষাৎকাৰত বহুকেইটা গুৰুত্বপূৰ্ণ বিষয়বস্তুৰ ওপৰত নিজৰ মত ব্যক্ত কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিশেষ সাক্ষাৎকাৰত কিয় নাম ললে উত্তৰ পূবৰ প্ৰাক্তন তিনিজনকৈ মুখ্যমন্ত্ৰী অসমৰ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ লগতে লোকসভাৰ প্ৰাক্তন অধ্যক্ষ পি এ চাংমা নাগালেণ্ডৰ মুখ্যমন্ত্ৰী এছ চি জমিৰৰ নাম ললে প্ৰধানমন্ত্ৰীগৰাকীয়ে